বেলতলা কলেজ কাণ্ডৰ বেংগালুরু কানেকশন ছাত্রীর ফটো বিকৃত রূপত ভাইরাল করার আড়ত মহাবিদ্যালয়খনৰ প্রাক্তন ছাত্র জড়িত থকার সন্দেহ। বেলতলা মহাবিদ্যালয়ৰ ছাত্রীর শ্লীলতা হানির আড়ত কোন কোন সেই মাস্টার মাইন্ড সেই কালপ্রিট আরক্ষীর জালত পড়িবনে? এই সমগ্র ঘটনাত মহাবিদ্যালয়খনৰ কেইবাগৰাকীও প্রাক্তন ছাত্র জড়িত থকার খবর পোৱা গৈছে। এতিয়া আরক্ষীয়ে পুঙ্খানুপুঙ্খভাবে তদন্ত কৰিছে সমগ্র ঘটনা। হয়তো অতি সোনকালে আরক্ষীর জালত পড়িব এই ঘটনার আঁৰৰ মাস্টার মাইন্ড। সি আমার বেয়া বেয়া ফটো বলে এডিট করে আছে, মোৰ নাম্বারটা ভাইরাল করে দিছে, মোৰ লগৰ ছোৱালীবিলাকৰ নাম্বাৰ ভাইৰেল কৰি পেলাই আমাক ধমকি দি আছে, সি বোলে আমাক কিবা কৰি দিব। এই ঘটনাত জড়িত থকা বুলি যিগৰাকী প্ৰাক্তন ছাত্ৰৰ কথা পোহৰলৈ আহিছে সেই ছাত্ৰগৰাকীৰ মোবাইল ট্ৰেক কৰি আৰক্ষীয়ে ইতিমধ্যে সন্ধান লাভ কৰিছে। বাংগালোৰত সেই ছাত্ৰগৰাকীৰ সন্ধান পোৱা গৈছে আৰু ইতিমধ্যে আৰক্ষীয়ে এই ছাত্ৰগৰাকীক বিচাৰি অভিযান আৰম্ভ কৰিছে। সেই ছাত্ৰগৰাকী আৰক্ষীৰ জালত পৰিলে এই সকলো সমগ্র ঘটনার তথ্য পোহরলৈ আহিব। তার লগতে মহাবিদ্যালয়খনৰ কোনকেইজন বর্তমানৰ ছাত্র জড়িত হৈ আছে এই ঘটনাত সেই সকলো তথ্য পোহরলৈ আহিব। 20-30 জনীমান ছোৱালীৰ ক্ষেত্রত এইটো হৈছে আৰু। এটা ডিগ্ৰীৰ ছোৱালী দুজনী তাতেও মানে মেছেজ পঠোৱা বুলি শুনিছোঁ, গতিকে ডিগ্ৰীৰ দুজনী মানুহক মাজে সময়ে ফোন কৰে, এনেকুৱা ধৰণে ওলাইছে আৰু কথা। ছাত্রীৰ শ্লীলতা হানিৰ ঘটনাৰ আঁৰত যিগৰাকী ছাত্ৰ জড়িত থকাৰ খবৰ পোৱা গৈছে সেই ছাত্ৰগৰাকীক ইতিমধ্যে আৰক্ষীয়ে ট্ৰেক কৰি বাংগালোৰত থকা বুলি খবৰ পোৱা গৈছে। ইতিমধ্যে আৰক্ষীয়ে সেই ছাত্ৰগৰাকীক বিচাৰি অভিযান আৰম্ভ কৰিছে। আৰক্ষীৰ জালত পৰিলেই সেই ছাত্ৰগৰাকীৰ মুখৰ পৰা ওলাই পৰিব সকলো তথ্য। ইতিমধ্যে এই ঘটনাত মহাবিদ্যালয়খনৰ বৰ্তমানৰ আন কেইবাগৰাকীও ছাত্ৰ জড়িত থকা বুলি জানিব পৰা গৈছে।